হ্যালো এভিওয়ান ওয়েলকাম টু লার্নয়াসমিন আজির ভিডিওত আমি আলোচনা করি ক্লাস টুয়েলভর বায়োলজির চ্যাপ্টার সিক্স বংশগতির আণবিক বৃত্তি আজি আমি মূলত আলোচনা করি গ্রিফিতর পরীক্ষা গ্রিফিত এক্সপেমেন্ট তার আগতে আমি চাও জিনিয় পদার্থর অনুসন্ধান জিনিয় পদাৰ্থৰ অনুসন্ধান মানে কি যে সেইটো কোনটো পদাৰ্থ হয় যিটো বংশগতিৰ পাহক হয় বা কোনটো অনু হয় যিটোৱে বংশগতিৰ চৰিত্ৰসমূহ এটা জনুৰ পৰা আনটো জনলৈকে লৈ যায় আমি মেণ্ডেলৰ পৰীক্ষাসমূহৰ বিষয়ে পঢ়িছিলোঁ যে মেণ্ডেলে কি কৈছিল যে কিছুমান কাৰক আছে কাৰকে কি কৰে চৰিত্ৰসমূহ এটা জোনুৰ পৰা আনটো জনুলৈ লৈ যায় তাৰপিছত মেণ্ডেলৰ পিছত থমাছ মৰ্গান আহিল থমাছ মৰ্গানে ক্ৰমজমৰ থু থিয়ৰি বা ক্ৰমজম তত্ত্বৰ বিষয়ে ক'লে যে সেইটো ক্ৰমজম হয় যিটো যিটোৱে বংশগতিৰ চৰিত্ৰসমূহক পৰিবাহিত কৰায় তাৰপিছত মৰ্গানে আৰু কিছুমান বস্তুৰ বিষয়ে কৈছিল যেনেকুৱা সহলগ্নতা তাৰপিছত পুনৰ সংযোজন তেওঁৰ মতে যিবোৰ ক্ৰমজম থাকে ক্ৰমজম বলত এনেকুৱা কিছুমান জিন থাকে যিবোৰ কি হয় একেলগে এটা জনৰ পৰা আনটো জনলৈ যায় আৰু সেইবোৰ চৰিত্ৰ পিতৃ মাতৃৰ সৈতে সুতি সন্তত্তিৰ একে থাকে আকৌ কিছুমান চৰিত্ৰ আছে যিবোৰ বেলেগ ক্ৰমজমৰ জিনৰ সৈতে লগ লাগে য'ত গৈ পেলাই পুনৰ সংযোজন হয় আৰু নতুন চৰিত্ৰৰ আবিৰ্ভাৱ ঘটে এইবোৰ বিষয়ে যদিও পোৱা হৈছিল তথাপিও সেই অনু যিটো হয় আণৱিক স্তৰত আলোচনা এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাছিল হোৱা নাছিল আণৱিক স্তৰত আলোচনা ষ্টাৰ্ট হৈছিল নাইনটিন টুৱেণ্টি ছিক্স চনত নাইণ্টিন টুৱেণ্টি ছিক্স চনত এই জিনিয় বংশগতিৰ যিটো প্ৰক্ৰিয়া যিটো পৰীক্ষা নিৰীক্ষা সেইটো আণৱিক স্তৰত পাইছিল তাৰমানে ইয়াতে বিজ্ঞানীসকলে এইটো বস্তু বিচাৰি আছিল যে কোনটো অনু হয় যিটো এই বংশগতীৰ চৰিত্ৰসমূহ এটা জনৰ পৰা আনটো জনলৈ লৈ যায় ইয়াতে সেইটোৱে কৈছে মেইচাৰৰ দ্বাৰা নিউক্লিনৰ আৱিষ্কাৰ মেণ্ডেলৰ দ্বাৰা বংশগতিৰ মূল নীতিৰ প্ৰস্তাৱনা যদিও সমসাময়িক আছিল তথাপি ডি এন এচ এ জিনিয় পদাৰ্থ এইটো আৱিষ্কাৰ আৰু প্ৰমাণ কৰিবলৈ বহুত দিন লাগিছিল নাইনটিন টুৱেণ্টি ছিক্স চনৰ ভিতৰত জিনিয় বংশগতিৰ প্ৰক্ৰিয়া নিৰ্ধাৰণ কৰিবলৈ কৰা অনুসন্ধানে আণৱিক পৰ্যায় পাইছিল পূর্বর গ্রেগর মেন্ডল ওয়াল্টার সাটান আর থমাস হান্ট মর্গানোর বহুত জিনিয় আবিষ্কারে হরফা কোখর কোক কেন্দ্র যে ক্রমজম থাকে সেইটো প্রক্রিয়া পাইছিল কিন্তু কোনটো অনুপ্রকৃত জিনিয় পদার্থ সেইটো গম এতিয়া আমি সেই বিষয়ে কিছুমান পরীক্ষা পড়ি প্রথমত আমি গ্রিফিতর পরীক্ষা চাম গ্রিফিতে পরীক্ষা করেছিল যে কেনদরে কোনটো অণুৱে বংশগতীৰ চৰিত্ৰসমূহ এটা জনৰ পৰা আনটোজনলৈ লৈ যায় তাৰ কাৰণে আমি সেইটো টপিক কৰিম ৰূপান্তৰণৰ মূল উপাদান ট্ৰাঞ্চফৰ্মিং প্ৰিন্সিপল চ' গ্ৰীফিটৰ পৰীক্ষা গ্ৰীফিটে নাইনটিন টুৱেণ্টি এইটত এই পৰীক্ষাটো কৰিছিল আৰু তেওঁৰ সম্পূৰ্ণ নাম আছিল ফেড্ৰিক গ্ৰীফিট তেওঁ পৰীক্ষা কৰিছিল ষ্ট্ৰেপ্টক'কাছ নিউমনিৰ ওপৰত ষ্ট্ৰেপ্টক'কাছ নিউমনী হৈছে বিথ বেক্টেৰিয়া যিয়ে নিউমনিয়া ৰোগ সৃষ্টি কৰে নিউমনিয়া ৰোগ সৃষ্টি কৰা বেক্টেৰিয়াবিদ বিধৰ ওপৰত তেওঁ বহুতকেইটা পৰীক্ষা কৰিছিল আৰু তেওঁ কিছুমান ৰহস্যজনক ৰূপান্তৰ দেখিবলৈ পাইছিল তাৰমানে তেওঁ দেখিবলৈ পাইছিল যে কিছুমান বস্তু এটা প্ৰাণীৰ পৰা আনটো প্ৰাণীলৈকে ৰূপান্তৰ হ'ব পাৰে ট্ৰাঞ্চফাৰ হ'ব পাৰে এইবোৰ এইটো বস্তু তেওঁ তেওঁৰ পৰীক্ষাত দেখিবলৈ পাইছিল তেওঁৰ পৰীক্ষাৰ সময়ত এটা জীয়াই তাৰ ভৌতিক ৰূপ সলনি এটা জীৱই তাৰ ভৌতিক ৰূপ সলনি কৰা লক্ষ্য কৰিছিল তেওঁ তেওঁৰ পৰীক্ষাত কি দেখা পাইছিল যে জীৱৰ যিটো চৰিত্ৰ থাকে যিটো বৈশিষ্ট্য থাকে সেইটো বৈশিষ্ট্য তেওঁ প্ৰকা চৰি সেইটো বৈশিষ্ট্য় সেইটো চৰিত্ৰ তেওঁ সলনি হোৱা পৰিৱৰ্তন হোৱা দেখিবলৈ পাইছিল যেতিয়া ষ্টেপ্টক'কাছ নিউমনি বেক্টেৰিয়াৰ সংবৰ্ধনত থালত বৃদ্ধি কৰা হয় তেতিয়া কিছুমান মিহি উজ্জ্বল এছ আৰু আন কিছুমান খহতা খাপ আর গঠন করে ইয়ার কারণ হল এড জাতির বেক্টেরিয়াব শ্লেশমল আবরণী থাকে আনহাতে আর জাতির না এটা এতিয়া স্টেপটকাশ নিউমোনি আছিল যা যত গ্রিফিতে পরীক্ষা করেছিল হেটু ব্যাকটেরিয়া দুই ধরনের আছিল এটা আছিল আর জাতির আর এটা আছিল এড জাতির এস মানে কি স্মুথ স্মুথৰ স্মুথরপিছে এস আর জাতির আর মানে হয়েছে কি রাফ স্মুথ তাৰমানে এইটো যিটো বেক্টেৰিয়া আছিল এইটো মিহি আছিল আৰু আৰ জাতিৰ বেক্টেৰিয়াটো আছিল কি খতা আৰু এছ জাতিৰ বেক্টেৰিয়াটোৰ চাৰিওফালে এটা আৱৰণি আছিল যিটো আৱৰণি অকণমান বিজলুৱা আছিল শ্লেশ্মা জাতীয় এটা বহু শৰ কৰাৰ সুন্দৰ এটা আৱৰণি আছিল চাপ'জ এইটো এ জাতিৰ স্টেপটকাশ নিউমেনি সো ইয়ার চারিও ফালে একটা সুন্দর আবরণী আছিল বহু হর করার যুক্ত স্লেশমার আছিল আছিল যার কারণে এই এড জাতির বেক্টেরিয়াটা যেটা কোনো জীৱৰ ভিতর সুমাইছিল সেইটো জীবর যদি অসংক্রাম্যতা আছে যদি ৰোগ প্রতিরোধ কৰা ক্ষমতা আছে সেটাই এই বিথক বিধক কৰিব করবা নাছিল আবরণিটু থাকার কারণে যার কারণে ব্যক্তিজন কি হৈছিল রোগী হৈ গেছিল sí তাৰমানে কি যেতিয়া তুমি ছাপ'জ তুমি যদি তোমাৰ ঘৰত থাকা তেতিয়া যদি তোমাক কোনোবা শত্ৰুৱে আক্ৰমণ কৰিবলৈ আহে তেতিয়াহ'লে তুমি কি কি হৈ যোৱা ৰক্ষা পৰি যোৱা ঘৰটোৰ কাৰণে তোমাৰ চাৰিওফালৰ যিটো আৱৰণি থাকে সেইটোৰ কাৰণে চ' এইটো যিটো এড জাতিৰ ষ্টেপ্ট ককাচ আছে তাৰ চাৰিওফালে এটা ঘৰ থকাৰ কাৰণে এটা আৱৰণি থকাৰ কাৰণে ইয়াক যিটো পোষক থাকে হোষ্ট থাকে তাৰ যিটো অসংক্ৰাম্যতা থাকে অসংক্ৰাম্যতা ইয়াক ধংস কৰিব নোৱাৰে ফলত ই ৰোগ সৃষ্টি কৰিব পাৰে যিটো আৰ জাতিৰ আহ আৰ জাতিৰপ্টকাচ আছে সেইটো বাহিৰৰ পৰা খহটা হয় তাৰমানে ইয়াৰ চাৰিওফালে কোনো ধৰণৰ বহু শৰ্কৰাৰ শ্লেশ্মা জাতীয় আৱৰণি নাথাকে যাৰ কাৰণে এইটো বেক্টেৰিয়া যেতিয়া আহ পষকৰ দেহত সোমায় কোনো জীৱৰ দেহত সোমায় তেতিয়া ই ৰোগ সৃষ্টি কৰিব পাৰে এক জাতিৰ যিটো বেক্টেৰিয়া আছে তাক ৰোগজনক ভিৰলেণ্ট বুলি কোৱা হৈছে এড জাতিৰ দ্বাৰা যেতিয়া নিগনিবোৰ সংক্ৰমণ হয় তেতিয়া সিহঁতৰ নিউমনিয়া ৰোগত মৃত্যু হয় যিটো এড জাতিৰ আছে এড জাতিটো হৈছে কি ৰোগজনক তাৰমানে ৰোগ সৃষ্টি কৰিবই ই যদি কোনো নিগনিৰ দেহত সোমাইছে তেতিয়াহ'লে নিগনিটোক নিউমনীয়া ৰোগ সৃষ্টি কৰাই নিগনিটো মাৰি পেলাব কিন্তু আঁৰ জাতিৰ দ্বাৰা সংক্ৰামিত হোৱা নিগনিবোৰৰ নিউমনীয়া ৰোগ নহয় আঁৰ জাতিটো যদিও নিগনিৰ ভিতৰত সোমায় তেতিয়া নিগনিৰ যিটো ইমিউনি ইমিউন ছিষ্টেম আছে অ সংক্ৰাম্যতা আছে সেইটোৱে কি কৰি দিয়ে বেক্টেৰিয়াটোক ধ্বংস কৰি পেলায় যাৰ ফলত নিগনিৰ নিউমনীয়া নহয় সো গ্রিফিতে এবার কি করেছে এস জাতির ব্যাকটেরিয়া আছে স্টেপটকাশ নিউমোনি আছে সেইটা দি পেলায় নিগনিক বেজি দিছে বেজি দিয়ার পিছতেও দেখা পাইছে যে গোটাই নিগনি মরি গছে এই তার ফার্স্ট এক্সপেরিমেন্ট সেকেন্ড এক্সপেমেন্টতি কি করেছে আর জাতির ব্যাকটেরিয়ার দ্বারা নিগনিক বেজি দিছে আর দেখা পাইছে যে নিগনি ভোর জিয়া আছে সেইটু হয়েছে কি সেকেন্ড এক্সপেরিমেন্ট এস জাতির মরি যাওয়ার কারণ হয়েছে কি ইয়ার চারিও এটা একটা বহু হর করার শ্লেশমা জাতীয় এটা আবরণী আছে যার কারণে ই নিগনির দেহত রোগ সৃষ্টি আৰু আর মৰি মরিছে আর সেকেন্ড কি হয়েছে নিগনিক যেটা বেজি দিছে আৰ্ জাতিৰে যেতিয়া বেজী দিয়া হৈছে আঢ়াতিত কোনো ধৰণৰ শ্লেচ মাৰাবৰণি নথকাৰ বাবে ই নিউমনিয়া ৰোগ সৃষ্টি কৰিব পৰা নাই আৰু নিগনিবোৰ জীয়াই আছে এইবার গ্রিফিতে কি করেছে গ্রিফিতে তাপ দি যুক্ত এস জাতির বেক্টে আছে তাপ দি দিয়ে মারি পেলাইছে। মারি পেলায় লক্ষ্য কৰিছিল যে তাপ দি মারি পেলা এক জাতির নিগনি বেজি দিলে সিঁত মরি না যায় বুঝি পেছানে যাতে আছিল এড এ জাতির তেও কি কৰিছে তাপ দিছে তেও হিট দিছে হিট দি পেলায় মারি পেলাইছে মারি এটুক ইনজেক্ট করিছে নিগনিক বেজি দিছে বেজি দি তেও দেখা পাইছে যে এবার নিগনি মরি যোৱা নাই মরি নোয়ার কারণ হৈছে কি ইয়া অলরেডি তাপ দি মারি পেলো বেক্টেরিয়াবিত সেইখানেই রোগ সৃষ্টি করে নিগনিক মারিব মারিবর নাই যেতিয়া তেওঁ তাপৰ দ্বাৰা মৃত এ জাতি আৰু জীৱিত আঢ়াতিৰ বেক্টেৰিয়াৰ মিশ্ৰণত বেজী দি সোমাই দিছিল তেতিয়া নিগনিবোৰ মৰি গৈছিল ছ' এইটো তাৰ থাৰ্ড এক্সপেৰিমেণ্ট আছিল এইটো ফ'ৰ্থ এক্সপেৰিমেণ্ট যিটো ইণ্টাৰেষ্টিং এক্সপেৰিমেণ্ট হয় ইয়াতে তেওঁ কি কৰিছে তাপ দিয়া টাব দি মাৰি পেলোৱা এ জাতি প্লাছ তেওঁ কি কৰিছে আৰ জাতি আৰ জাতিটো জীৱিতই আছে আৰ জাতি দুটা মিক্স কৰিছে এতিয়া দুটা মিক্স কৰিলে কি হ'ব লাগিছিল যেতিয়া তেওঁ আৰ জাতিৰে বেজি দিছে তেতিয়া নিগনিবোৰ জীয়াই আছিল যেতিয়া তেওঁ টাব দি মাৰি পেলাই বেজি দিছিল তেতিয়াও নিগনিবোৰ মৰি যোৱা নাছিল তেতিয়াহ'লে দুটা মিক্স কৰি পেলাই বেজি দিয়াৰ পিছতো নিগনিবোৰ মৰি যাব নালাগিছিল কিন্তু ইয়াতে গোটেইবোৰ নিগনি মৰি গৈছে নিগনিবোৰ মৰি গৈছে মৰি যোৱাৰ এতিয়া কাৰণ কি তেতিয়া তেওঁ সিদ্ধান্ত লৈছিল যে তাপৰ ফলত মৃত এক জাতিৰ বেক্টেৰিয়াৰ দ্বাৰা আৰ জাতিৰ বেক্টেৰিয়াৰ কোনো কাৰণবশতঃ ৰূপান্তৰ ঘটে ইয়াৰ উপৰি মৃত নিগনিৰ পৰা তেওঁ জীৱিত এ জাতিৰ বেক্টেৰিয়া পুনৰ উদ্ধাৰ কৰিছিল তেওঁ কি দেখা পাইছিল যে কিছুমান বস্তু কি হৈছে এই মৃত এ জাতিৰ পৰা আর লৈ রূপান্তর হয়েছে কারণ এক জাতিটু তো পেলাইছে পেলায় তো কি হব নয় আকো কিন্তু ইয়ার কিছু প্রপার্টি কিছু বৈশিষ্ট্য বা কিবা বস্তু কিবা অনু কিবা পদার্থ ই কি করেছে আর জাতিক ট্রান্সফার করেছে যার কারণে আর জাতিটু কি হয়ে গেছে এক লৈ রূপান্তরিত হয়েছে আর তারপিছি মৃত নিগনির দেহত কি পাইছিল জীবিত এক জাতির বেক্টেয়াতেও দেখিবলৈ পাইছিল এক জাতির উদ্ধাৰ কৰিছিল করেছিল জীবিত এক জাতিৰ বেক্টেয়াতেও ইনজেক্ট করা নাছিল কিন্তু তারপতো সেই মৃত নিগনিটোৰ দেহত বহুত জীবিত এক জাতিৰ বেক্টেৰিয়া দেখিবলৈ পাইছিল তার যাতে পৰা কিবা পদার্থ আর লৈ রূপান্তরিত হয়েছে যার কারণে আর কি হৈছে এক জাতিল রূপান্তরিত হয়েছে এক জাতিল রূপান্তরিত হওয়া মানে কি ইয়াতে এটাই ডিফারেন্স আছে যে এড জাতির চারিও ফালে এটা বহু শর করার শ্লেশমার আছে তার মানে কি হয়েছে আর জাতিটার চারিও ফালেও এটা বহু শর্ করার শ্লেশমার সৃষ্টি হয়েছে যার কারণে ই নিগনির দেহ নিউমোনিয়া রোগ সৃষ্টি পারিছে আর নিগনি নিগনিব মারি পেলাব পারিছে। সো কি কিছু যে এক জাতির তাপর দ্বারা মৃত নিগনিক বেজি দিয়া হয় আর নিগনি জীবিত থাকে আর এক জাতির তাপর দ্বারা মৃত প্লাস জাতির জীবিতক যেতিয়া মিক্স করে নিগনিক বেজি দিয়া হয় তেতিয়া নিগনিবর মৃত্যু হৈছিল তেওঁ কৈছিল যে কিছুমান ৰূপান্তৰণৰ মূল উপাদানে তাপৰ দ্বাৰা মৃত এক জাতিৰ পৰা স্থান্তৰ হৈ আৰ জাতিটোক মিহি অৰ্ কৰাৰ আৱৰণ সংশ্লেষণ কৰিবলৈ সক্ষম কৰে আৰু ফলত ইষৎ ৰোগ সৃষ্টি ৰোগ ৰোগ সৃষ্টি হৈ পৰে চ' তেওঁ কি কৰিছিল তেওঁ তেওঁ তেওঁৰ পৰীক্ষা কনক্লুড কৰিছিল সমাপ্ত কৰিছিল এইটো উদা এইটো সূত্রর দ্বারা রূপান্তরণের মূল উপাদান বুলি বলে সূত্রর দ্বারা পরীক্ষা সমাপ্ত করেছিল যে কিছু এনেকা বস্তু আছে এস মৃত এস জাতির জাতিরপর আঁড় রূপান্তর হয়েছিল আৰু চারিও ফালে এটা মিহি বহু শর্করার আবরণ সৃষ্টি কৰিবলৈ সক্ষম হৈছিল যার ফলত ইহে রোগ সৃষ্টি পাৰিছিল আৰু ইয়ার কারণ নিশ্চয় জিনীয় পদার্থর স্থানান্তরণের কার্য কিন্তু তেওঁৰ পরীক্ষার পৰা জিনীয় পদার্থর জৈৱ ৰাসায়নিক প্ৰকৃতি নিৰ্ধাৰণ কৰিব পৰা হোৱা নাছিল কিন্তু তেওঁ এইটো ক'ব পৰা নাছিল যে সেইটো কি পদাৰ্থ হয় যিটো কি হৈছে মৃত এক জাতিৰ পৰা আৰ জাতিলৈ ৰূপান্তৰিত হৈছে কোনটো পদাৰ্থ ৰূপান্তৰিত হৈ পেলাই আৰ জাতিটোক এছলৈ ৰূপান্তৰিত কৰিছে সেইটো কিন্তু তেওঁ তেওঁৰ পৰীক্ষাত ক'ব পৰা নাছিল ৰূপান্তৰণৰ মূল উপাদানটো কি আছিল ৰূপান্তৰণৰ মূল উপাদান জৈৱ ৰাসায়নিক বৈশিষ্ট্য নি নিৰূপণ বায়' কেমিকেল কেৰেক্টাৰাইজেশ্যন অফ ট্ৰাঞ্চফৰ্মিং প্ৰিঞ্চিপল এতিয়া গ্রিফিতৰ যিটো পৰীক্ষা আছিল পৰীক্ষাৰ পিছত গ্রিফিতে এটা কথাকৈ সমাপ্ত কৰিছিল যে ইয়াতে কিবা ৰূপান্তৰণৰ মূল উপাদান আছে কিবা এটা উপাদান আছে যিটো ৰূপান্তৰ হোৱাৰ ফলত এ জাতিৰ পৰা আৰ জাতিলৈকে কিছুমান চৰিত্ৰ গৈছিল আৰু আৰ জাতিটো এছলৈ ৰূপান্তৰিত হৈছিল এতিয়া তেওঁৰ পিছত বেক্টেৰিঅলজিষ্ট পৰে বেক্টেৰিঅলজিষ্ট মানে যিবোৰে বেক্টেৰিয়াৰ বিষয়ে পৰীক্ষা কৰে তেওঁলোকে বহুত পৰীক্ষা কৰিছিল আৰু তেওঁলোকে এইটো ধাৰণা কৰিছিল চাগে সেইটো উপাদান প্ৰটিন হয় যিটোৱে কি কৰিছিল মৃত এক জাতিৰ পৰা আর লৈ গিয়ে পেলা আর জাতিটুক রূপান্তরিত করেছিল কিন্তু এই আছিল যেতিয়া লৈকে অসওয়াল্ট অফারি আর কলিন মেক্লোয়েডির পরীক্ষা আরম্ভ হওয়া নোতে পরীক্ষা করেছিল নাইনটিন থার্টি থ্রি টু ফর্টি ফোর জিনিয় পদার্থটুক প্রটিন ধরা হয়েছিল আর তেওঁলোকে গ্রিফিতর পরীক্ষা রূপান্তরণের মূল উপাদানের জৈব রাসায়নিক বৈশিষ্ট্য নিৰ্ধাৰণৰ বাবে কাম কৰিছিল এতিয়া জৈৱ ৰাসায়নিক বৈশিষ্ট্য নিৰ্ধাৰণৰ বাবে তেওঁলোকে কেনেকুৱা ধৰণৰ কাম কৰিছিল এতিয়া যি যিমানকেইটা জীনিয় পদাৰ্থ আছে গোটেইকেইটা জিনিয় পদাৰ্থতে তেওঁলোকে পৰীক্ষা কৰি চাইছিল যে এইটো জিনিয় পদাৰ্থ ৰূপান্তৰণৰ মূল উপাদান হয় নেকি প্ৰথমতে তেওঁলোকে কি কৰিছিল ৰূপান্তৰণৰ যিটো মূল উপাদান আছিল ৰূপান্তৰণৰ মূল উপাদানৰ সৈতে যোগ কৰিছিল ৰবা বেলেগ ঠাইত দেখুৱাই দিছোঁ চৰি